Hello everyone. সকলোকে স্বাগতম জনাইছো বিনি ভ্লগছৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ আৰু আজি ভিডিঅ'টোত আপোনালোকে থাম্বনেল আৰু টাইটেল চাই গম পাইছে আপোনালোকে যিবোৰ মৰমৰ আশীৰ্বাদ দিছিলে তাৰ কাৰণে আজি এটা ভিডিঅ' প্ৰস্তুত কৰিছো আৰু বহুতে বিচাৰি থাকে বছৰো তেনেকৈ এটা ভিডিঅ' ৰাখিছিলো প্ৰস্তুত কৰিছিলো চিন স্বৰূপে থাকিব যি এই ভিডিঅ'টোত আপোনালোকে দিয়া মৰমৰ আশীৰ্বাদৰ টুকুলাবোৰ খুলিবলৈ বিচাৰিছো আপোনালোকৰ আগতে শ্বেয়াৰ কৰিম গোটেইবোৰ আৰু আশা কৰো ভিডিঅ'টো চাই ভাল পাব মানে মৰমৰ আশীৰ্বাদৰ টুকুলা আপোনালোকে দিলে সেইখিনি গোটেইখিনি এটো যে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মানে এইখিনি হৈছে গিফট ইয়াৰ ভিতৰে ভৰ্তি হৈ আছে এইটো কি আছে চোৱাইছোন বহিলো আমাক বহিলো ফাৰ্ষ্ট গিফট আনবক্সিং জুকাই দিছে বাবা চাও টুকটিবাই দিছে এইটো বোলে হয়নে নহয় নাজানো তাই কৈছে হ'ব পাৰে দে কাৰণ আৰু এটা খোলাচোন কি আছে এতিয়া আৰু এটা খোলা মজা আৰু এটা খোলা এতিয়া এইটো খোলা এইটো বা ভাত তৰকাৰী বনাব এতিয়া আমাৰ জানে এনেকুৱা এই ভাত তৰকাৰী খেলা বস্তু জীৱনত চবৰে এটা থাকেই চবেই খেলে এনেকুৱা বস্তু লৈ আমিও খেলিছিলো আৰু কলিজাক আনি দিয়া নাছিলো বাৰু দেই থেংক ইউ তাই ভাত তৰকাৰী বনাও ওকে দেখাই দিয়া এনেকৈ খুলি দেখাই দিয়া কিউট এটা পিন্ধিবলৈ একো চুচু কৰিলে কিমান কি দিছে একেই কুকুৰা আহি গ'লি মুৰ্গী এইটো তোমাৰ চেম আকৌ দিলে বঢ়িয়া কিউট বেগ এটা আছে নেকি চাও এইটো বেগ এটা আছে এইটো পাৰ্চত কোনে বস্তু ল'ব আমাৰ লিপষ্টিক ল'ব নেকি দেতা চোলা নহয় এইটো আমাৰ এওঁ আনিছিলে কলেজৰ দেউতাকে আনিছিলে আৰু আগৰ ভিডিঅ'ত আপোনালোকে দেখিছিলে মোৰ বান্ধৱীজনী অহা তাই এই ফ্ৰকটো লৈ আহিছিলে এইটো তাৰ লগত এটা ৱাছকোট আছে ভাল বস্তু এইটো দৰকাৰী বস্তু দেই ৰাইজ ভাল লাগিছে নে ভাল লাগিছে এইটো খোলা এতিয়া এইটো খোলা এটা ফ্ৰক স্কাৰ্ট বা চইচ ভাল কালাৰটো ভাল লাগিছে এইটো বঢ়িয়া হাফ পেণ্ট লগত গোসানী কিমান কৰিব লাগিব পিন্ধিলে সোমোৱালে ভৰি এইটো এটা টেডি এইটো এটা এইটো আমৰি দিছে চাগে এইটো আমৰি দিছে ধুনকি পাই দিছে য়েছ জানিছে ধুনকি পাই থেংক ইউ ধুনকি বা কোৱা আৰু এইটো উঠিছিলে মানে ৰাতিপুৱাই এইটো কলিজাই নিজে লৈ পেলাই এইটো পিন্ধি মেলি আজৰি এইটো এটা খোলা চব পিন্ধিব যায় বুলি
বঢ়িয়া এইটো বহুত ওজন আছে তুমি শকত হ'ব লাগিব ওজন হ'ব লাগিব এয়া ঘূৰাই লোৱা থেংক ইউ গোটেই সোপা এইবিলাক গিফ্ট হয় দিয়া খোলা গোটেইবোৰ এইবোৰ গিফ্ট ওচৰলৈ বহি লোৱাচোন ধুনু ধুনু ওলাইছে খানি মোকো দিবা দিয়া এটা পিন্ধিম বা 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 দিছে দেই এইটো চোৱা সেম সেম ভাল লাগিছে বাবা ধুনু ধুনু বুঝিমা একদম ধুনীয়া লাগিছে দেই তোমাৰ ফেভৰেট বস্তু ৱাল বঢ়িয়া ড্ৰেছিঙত আছে মুৰ্গী এদি খোলা এদি খোলা এদি খোলা আৰু আছে উলিয়া উলিয়া এইটো বা বঢ়িয়া বস্তু দেই পিন্ধিলে পেন নেকি পিন্ধিলে এয়া খানি দিছা চব পেন টেষ্ট কৰিছে তাই টেষ্টিং এই দাদা বহুত পইচা এটা ওলালচোন পইচা পইচা এটা ওলাল এবাৰ এইটো তোমাৰ বস্তু নহয় থৈ দিয়াচোন এইটো এইটো তোমাৰ কিবা ওলাব থেংক ইউ এয়া কি ডিস্কো কাই দিছে হয় বাইরে কি হয়? দিছে ডাঙৰকে দিছে দে এইটো মই পিন্ধিম দে গলি যা এইটো মুস্কান হৈ যাব मन में लड्डू फूटा कुछ मीठा हो जाए दे ओ ভৰি মোবাইলৰ মোবাইল চবাইল আহিল নেকি আকৌ নোটবুক এখন দিছে ফাৰ্ষ্ট ৱৰ্ডছ বঢ়িয়া বস্তু এখন থেংক ইউ বাতি এটা দিছে বনাই দিছে এইটো এটা দেই এইটো ৰাখি এইটো এটা আনবক্সিং এই যে মাহীয়ে দিছে চেণ্ডেল এইটো গিফ্ট আহিছে কলিজাৰ মাহী আইতাৰ ফালৰ পৰা এইটো এটা স্কুল বেগ ইয়াৰ ভিতৰত ফ্লাক্স এটা আছে ফ্লাক্স এইটো বেগ এইটো আকৌ ধুনুৱে দিছে দেখিছিলে আপোনালোকে এইটো এটা বেগ এইটো এটা মুৰ্গী ওলাইছে সেই তাই গিফ্ট পিন্ধি গ'লেই তাই হিল পিন্ধি মস্ত হৈ পিন্ধি কোৱা মাহী আইতা থেংক ইউ কোৱা খালি পৰি পেলা এইটো এটা celebration। চকলেট এইখন এখন মানে কি বুলি কয় বেটাৰী হয় বিৰাট ভাল লাগিছে কিতাপখন কলিজাই আঁকি বাকি এইবোৰ শেষেই কৰিলে গোটেইখন এইবিলাক আৰু মই এইটো কেনেকৈ প্লে' কৰি দেখুৱাই আছোঁ আপোনালোকক এইখন আমাৰ কাষৰ ৰীমা বাই দিছে থেংক ইউ ৰীমা বা আকৌ এবাৰ এইটো এনেকৈ প্লে' কৰে ইয়াত বেটাৰী আছে ইয়াত প্লাছ মাইনাছ এনেকৈ অপশ্যন আছে আৰু পেজ চেঞ্জ কৰাৰ লগে লগে এই ফিংগাৰ প্ৰিণ্ট দিব লাগিব এনেকৈ টাচ হয় এনে কৰিব লাগে পেঞ্চিল এডাল আছে ইৰেজাৰ এডাল আছে আৰু ইয়াত আঁকিব পাৰি সেইডাল বেয়াই কৰিলে তাই খেলিলে আঁকিলে দিনটো খেলিছে এইখন লৈ আৰু এইখন ভণ্টিয়ে দিছিলে ভণ্টি মাহীয়ে কলিজাৰ সেইটো আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাইছোঁ এইখন ধুনুৱে দিছিলে আপোনালোকক আগৰ ভিডিঅ'ত মই দেখাইছিলোঁ এইখন ধুনুৱে দিছিলে এখন টেবুল কলিজাৰ পঢ়া টেবুল দিছিলে টেবুল আৰু বেগ মামাহঁতৰ ফালৰ পৰা ধুনু মামা আইতা মামী সকলোৰে ফালৰ পৰা কাঞ্জু থেংক ইউ এইখিনি হ'ল কলিজাৰলৈ আপোনালোকে দিয়া মৰমৰ টোপোলাখিনি আশীৰ্বাদৰ টোপোলাখিনি এইখিনি আৰু আপোনালোকক গোটেইখিনি দেখুৱালোঁ ইয়াত যদি কিবা ভুল হৈছে ক্ষমা কৰি দিব নজনাকৈ যদি হৈছে কেতিয়াবা কিবা ভুল এইখিনি গোটেইখিনি দেখুৱালোঁ ইমানখিনি আৰু গতিকে থেংক ইউ আগৰে কি কৰিছা হা মম বনাইছা বনাব লাগিব ছোৱালী মানুহ যা Yeah.